গণেশ আপোনালোক, আই হোপ আপোনালোকে ভালে আছে। তো মই আপোনালোকক আজিৰ ভিডিঅ'ত মোৰ মেচিনটো দেখুৱাম, য'ত মানে বহুতকেইটা কণী দিছিলোঁ ইয়াতে, তাৰপৰা মানে অলপকেইটা পোৱালিহে উঠিলে। তো কিমান পোৱালি উঠিলে এতিয়ালৈকে আৰু কিমান ইয়াতে আছে মই আপোনালোকক দেখাই দি আছোঁ। তো ভিডিঅ'টো গোটেইখিনি চাওক। তো ফ্ৰেণ্ডছ, চাওক মই ইয়াতে বৰ্ডিং কৰি আছোঁ পোৱালিবিলাক, আৰু ইয়াতে পানী আৰু দানাৰ ব্যৱস্থা ইয়াতে কৰি দিছোঁ। যিহেতু তলত পোৱালি নাই, ওপৰত মানে কণী আছে, তলত খালি আছে, যাৰ কাৰণে ইয়াতে বৰ্ডিং চিষ্টেমটো বনাই দিছোঁ। চাওক ইয়াতে যিমানকেইটা পোৱালি দেখি আছে, এইকেইটা পোৱালি মানে হৈছে, কেইটা হিচাপ কৰি আছে, এক তিন চারি পাঁচ সাত আট নয় দশ এগারো বারো তেরো চোদ্দ পনেরো ষোলো সতেরো আঠারো উনিশ, এতে আছে 19টা, আৰু ওপৰত এটা দেখিলোঁ। তো গোটেইকেইটা মিলি 20টামান উঠিছে, মানে 2 ঘৰ নিচিনা বহাই দিছিলোঁ, তাৰ পৰা 20টামান উঠিছে। পানীটো ওপৰত উঠাই দিওঁ, মানে যিহেতু বৰ্ডিংটো এটাই কৰি আছোঁ। টেম্পাৰেচাৰটো একেবাৰে কমি গৈছে, সেইকাৰণে মই এইটো লগাই দিব লাগিব। চক 33 হৈ গৈছে আৰু এইটো 47 হৈ গৈছে, পোৱালি উঠিছে উঠি আছে, যাৰ কাৰণে হিউমিডিটিটো বেছি লাগে, কিন্তু বহুত কম হৈ গৈছে। তো বন্ধ কৰি দিলোঁ, এইকেইটাই উঠিছে পোৱালি, 20টা পোৱালি উঠিছে চক এতে। আৰু এতিয়া এই 20টা পোৱালি মই আপোনালোকক দেখালোঁ। এইটো হৈছে ইয়াৰ আগতে যিটো ভিডিঅ'ত মই আপোনালোকক দেখাইছিলোঁ, মানে 2 ঘৰ নিচিনা কণী বহাইছিলোঁ মেচিনত, আৰু ৰ'দৰ পোহৰত, সূৰ্যৰ পোহৰত মই কণীবিলাক 4-5 ঘণ্টা দি আছিলোঁ, মেচিনটো দি থৈ দিছিলোঁ মানে টেম্পাৰেচাৰ দিয়াৰ কাৰণে। তো সেই কণীবিলাকেই হৈছে, এইটো 119টা বাহিৰত পেলাই দিছোঁ। এতিয়া কিমান আছে আৰু কেইটামান আছে, আৰু 20টা নিচিনা পোৱালি এতিয়ালৈকে উঠিছে, আৰু কেইটামান উঠিব আইডিয়া কৰিব পাৰোঁ, মানে যে এনেকুৱা দেখা গৈ আছে যে উঠিব, সেইবিলাক উঠিব। তো বন্ধুসকল, আমি আশা কৰোঁ যে ভিডিঅ'টো ভাল লাগিছে, ভাল লাগিলে লাইক কৰিব, চেনেলত যদি নতুন হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, পাছত থকা বেল আইকনটো প্ৰেছ কৰি অল ছিলেক্ট কৰি ল'ব। তো থেংকছ ফৰ ৱাচিং।